Namaskar. Hello. Welcome back to toimoitales. Moi Kashangi. And moi Manjit. We both love traveling, exploring new places, and ebar ahi palohi ami Andaman. Channel to subscribe korok aur ei journey to amar logot juri jao. Hello, welcome back. welcome back to toimoitales. Ami ahi palohi shipping service tat. Ferry book koribo. Hei pina ase Bormon. Tu jibai bhubi koi. Next level. Next level. Dekhi sir. Ebo print out Guwahati pe koraya nisu. Video sir. Kuna ki koi. Amar logot eta funny kotha hol. To ship khon asle 11 ta tha. Hua nai mane. To tekhete tate manuh gara ki asle. Manuh gara ki amar form khon dile. To form khon ami bhori lu halaki office 8 bajat khule 9 bajat tickets was start hoy. To mo tekhete khudi lu je ami mane ebar goi pela hibo parin nai mane breakfast breakfast koribo karone. Tekhete amar form khon je dile form khon lole তাছ কলে মই টিকেট কৰি থৈ দিম তো ভালকৈ কাৰণে মানে তাক হেৰিয়ৰ মানুহে হয় বুলি কৈছে যে মেইন মানে হেৰিয়ৰ মানুহ হয় বুলি কৈছে পইচাটো ললে পইচাটো দিবলৈ মানে হেই নাছিলে কিন্তু তাক কিটাকে কম যদি কৈ টিকেটটো মানে আৰু যেহেতু নাও বেছি চলা নাই কিয়া এই যে সাটা খুলিছে তিন দিন চাৰি দিনৰ আগত মানে লকডাউনটো এতিয়া আমাৰ দুটা ভাগৰ অৱস্থা বেয়া আমাক কলে যোৱাত ভালক এতিয়া আমি যাবও পৰা নাই পইচা দি ৰবও পৰা নাই ৰলে তেখেতে ডাউট কৰিছো বুলি গম পাই যাব যিটো আমাৰ কাৰণে বেয়া লাগিছে ন মানুহ এজনী হেল্প কৰিম বুলি আহিলে একো পাত্তা পোৱা নাই এতিয়া আমি দুটা ৰৈ আছো এখন লুকাই পেলাই পইচা চইচা দি পেলাই লুকাই ৰৈ আছো কমেডি দে অঁ তাৰপিছত গম পালো তেখেতে মানে হেৰি কহা ডাউট মানে ডাউট বুলি কিমান ভালেমান পইচা এটা দিছোতো এনেকে ইটো গুচি যাম পিছত বোলে নহয় মানে ফাৰ্ষ্ট থিং হৈছে যে এবাৰ ডক বহুত দেৰি কথা বাৰু সেইবোৰ বেলেগ চাইডত নিদো ফুৰিব আহিছোঁ ভাল হ'ল পইচাটো পালোঁ ঘূৰাই খুলিবলৈ এটা সময় আছে বোলো চাহ তাকে অলপ খাই ন কি আছে বাছে পুৰি আছে এইবোৰ খালি গেছ চেছ হৈ নাযাব তো ৰাতিপুৱাই ইয়াত একদম পুৰিৰ লগতো ককনাট চাটনি দিছে ন চাটৰ মাজত থৈ দে খাম বৰপেটা ঘৰত যদি ইমান ককনাট আছে ককনাট চাটনি চাপ্লাই কৰা ষ্টাৰ্ট কৰি দিওঁ নিব মানুহগৰাকীক এইবাৰটো আমি বাহিৰত দেখিছোঁ দেই অটত বহা মই বোলো আইও এজনী যে মই অটত বহা দেখা আছোঁ যে কেনেকুৱা চিঞৰি লৈ পইচা দি পেলাই অ গল অ পইচা কি কমেডি হয় বা আমাৰ লগত কেলে মানে এইবোৰ তাত আকৌ চাইন হয় যে আমি এইবোৰ কাম কৰিব নালাগে অফিচত মানে আমাৰ একো হেৰি নাই আমি জাষ্ট নৰ্মেলি গৈ পেলাই মানুহগৰাকীক সুধিছিলোঁ যে টিকেট কেনেকৈ কি কি পোৱা যায় তেখেতে ক'লে ফৰ্ম আছে লাগিব নি দিয়ক তাৰপিছত ক'লে ভেকচিনেশ্যন চাৰ্টিফিকেট আছে নাই মই বোলো আছে দিয়ক মই দিলোঁ পইচা দিয়ক এতিয়া পইচা কেনেকৈ মানা কৰিম সেইটো সময়ত ক'বলৈ বেয়া লাগে ন মানুহ আৰু বমেনে কৈছে আজিকালি সঁচাকৈ বেছিকৈ যেতিয়া মানুহে হেল্প কৰে ন কি হল ইমান দেৰি ৰৈ ৰৈ হেলমেট লগালা কেনেকুৱা হা মানে ইয়াত লিখি থোৱা আছে যে ইফ টিজিং মানে ডাঙৰখিনিতো নহয় ন বেছি সৰু যদি বাছত বহি আছে বা নাৱত বহি আছে এণ্ড সৰু যদি কোনোবা ল'ৰা এটা আৱাজ এটাও কৰে ছোৱালীজনীক দেখি পেলাই ল'ৰাটোতো পানিচেবল হ'বই সেইটোতো বাৰু চব জেগাতে হয় তাৰ লগতে ওচৰত বহি থকা মানুহকেইজনে যদি একশ্যন লোৱা নাই সেইকেইজনো গ'ল আৰু বাছ কণ্ডাক্টৰ আৰু বাছ যিজন মানে হেৰি সেইকেইজনেতো কৰাটো যদি লাইচেঞ্চে গ'ল ডাইৰেক্ট সেই বাহিৰত কিবা আছে চব জেগাৰে কোনোবা জেগাত যদি অকণমানো কোনোবা ছোৱালীক যদি বেয়াকৈ হেৰি কৰে একদম ডাঙৰ বৰ্ডত অকল লিপ টিজিঙৰ ওপৰতে হেৰি কৰি থোৱা আছে সঁচাকৈ এইটো বহুত ভাল হেৰি হয় একশ্যন হয় ন মানে যিজনে কৰে সেইটো ভয় কৰিব আৰু বাকী সোপাই মানে সদায় হেৰি থাকিব বস্তুটো চাই নাথাকে আমাৰ তাতো চাই থাকে সেইকাৰণে চাগে মানুহবোৰ এইফালে যি যেনেকৈ মই যে তেনেকৈ কাপোৰ পিন্ধিছে নিজৰখিনিয়ে নিজৰ হিচাপত পিন্ধিছে আৰু কোনো চাবলগীয়া নাইগৈ ইয়াত জানে সেইটো কাৰণে ইয়াত ৰাজস্থানী হোটেল এখন পাইছোঁ আৰু ডালবাতি বাহিৰত দেখিছোঁ ডালবাতি দেখিলেও মনটো হেৰি হৈছে আজি ভেলেণ্টাইনছ ডে' বুলি বোলো ডালবাতি খাওঁ মোৰ ফেভৰেট
দাল বাটি উলাই দিলো তোমাক হ্যাঁ ইয়াত পালোহি এতিয়া আমাৰ ফেৰি আছে বৰমন ফুটিখন ৰিটাৰ্ণ কৰিব কৈছে বম দেৰি অকল 10 মিনিট আছে আমাৰ হাতত আই হোপ ইয়াই পাওকে জলদি নহলে মই অকলে অকলে নিলালো কৈ পেলেন টাইমে স্পেন্ড কৰিব লাগিব তো লেটছ সি কি হয় এনকে ধুনীয়া সব না এখন আহি আছে ও মা ইমান ফোন নাছিলো পানীক লৈ পেলাই হেৰি ঐ ৰাইজে চাওক জলদি ধৰো মই কৈ আছিলো বৰমন নাহিলে মই অকলে অকলে গৈ পেলাই ভেলেণ্টাইন ডে পাতিবগে লাগিব নীল আইলেণ্ডত ধৰা ধৰা বৰমন ধৰা ধৰা সিকিউৰিটি জনে অসমীয়া ইমান ভাল লাগে ন অসমীয়াকে আহিছিলে পিছে অসমীয়া কথা পাতিলে গুৱাহাটীত আছিলে কিন্তু আমি এতিয়া দেৰি হৈ আছো কাৰণে একো মানে বেছি কথা পতা নহ'লে বাচ্ছা গৈ আছো কৃষ্ণ প্ৰভু মালে কলে নীল আইলেণ্ড পজাই দিবা আৰু আমাক এইকেইদিন বহুত ফেৰীতে ঘূৰিব লাগিব আমি এইটো আইলেণ্ড যোৱা মানে আমাৰ ফেৰী আছে ইমান ধুনীয়াকে বহি পেলাই কিবা চাই আছো বোলা বোলা মই তোমাৰ সাগৰ দেখাম সাগৰ দেখাম ইমান ধুনীয়া সাগৰ আছে ইমানখিনি জিকা আছে ফটো মাৰিব পাৰিব বোলা বোলা ইয়াচক মানে আপোনালোকে কওকচোন কি সাগৰ দেখিছে কওকচোন ন কেলে হে প্ৰভু কেনেকুৱা নীলা বে পানীবোৰ কেনেকুৱা ধুনীয়া বেলেগ ৰঙৰ দেখোন বেলেগ পিচকি পিচকি ইমান টেক্সাৰটো ভাল কি মজা খতৰনাক কথা এটা গম পাইছো ইয়াত এটা 90% মানুহ বেংগলী আমি পালো সেই হোটেল এইখন হৈছে য'ত আমি আছো TSG AURA হোটেলটো হোটেলে মোক আগত এইডোখৰতে বীজখন আছে দেখা পাইছে এইখন মানে ৰ'ব কেনেকৈ দেখাম ৰ'ব এইখন চলো ৰুমলৈ যাওঁ এতিয়া ইমান খতৰনাক পানী দেখি পেলাই নহয় নীলা নীলা পানী দেখি মই অৱস্থা বেয়া হৈছে চব ডান্স কৰিছে চব নাচি দেখোঁ অলপ চলো ভেলেণ্টাইন উইক ইট ইজ দেন
ওপৰত পিটিকেবাৰ দেখিলে বাট ষ্টিল ধুনীয়াকৈ ৰুমটো এটা কৰাই দিম লেতেৰা হোৱাৰ আগতে দেখাই দিওঁ পিটিককে এইপিনে চাহ তাহ এইপিনে আকৌ মই সেইপিনে আকৌ খুলিম এইপিনে আছে বাথৰুম মজা বাহিৰত দেখাওঁ কচোন এইপিনে ধুনীয়া ভিউ আছে মই এইখন দেখালো মেইন বস্তুটো এতিয়া দেখাবলৈ বাকী আছে ৰ'ব ঔ মিয়া কি কয় ৰাইজ কেনেকুৱা মজা লাগিছে বাৰু এই মই তো অকণমান অকণমান সাগৰ দেখিয়ে আছো এডোখৰ পৰা যে চায়ে থাকিব মন গৈছে বাট আজি ভিডিঅ'টো ইয়াতে খতম কৰোঁ বৰ্মন আজি ভিডিঅ'টো ইয়াতে খতম কৰো এণ্ড নেক্সট ভিডিঅ'টোত বহুত কিবা কিবি আহি আছে ভেলেণ্টাইনছ নীল এণ্ড ভেলেণ্টাইন এণ্ড এনিভাৰ্চাৰী আৰু বহুত কিবা কিন্তু ডলফিন নি বৰ মজা দেখা পাইছো পুটুম পুটুম কৰি আছে বগা বগা আমি সা কথা সঁচাকে মই উৰি থকা মাছ দেখি জানা মোৰ কিবা হেলকিয়ে লাগিল না সঁচাকে দেখি জানা নাওখন মোৰ বহুত চাইডে থিয় হৈ আছে না পানীৰ পৰা মাছটো ওলাইছে ওলাই পেলাই 10-15 মিটাৰ মান উৰি গৈছে বহুত কিবা কিবি প্লেন আছে আপোনালোকক জনালো শুভেচ্ছা একদম মৰমৰ দিনৰ বৰ্মনে কৰি দিলে চ' সেয়াই বহুত প্লেন আছে চ' এইটো আমাৰ ৰুমটো দেখালোঁ মোৰ কিন্তু মজা লাগিছে আপোনালোকে যদি কেতিয়াবা আহে আমি হোটেলৰখিনি গোটেইখিনি ভালকৈ মেনশ্যন কৰিম এবাৰ যেনেকৈ এটা ব্লগত মই কৈ লৈছোঁ বাট ষ্টিল তলত এইটোৰ লিংক দি থোৱা আছে বহুত ধুনীয়া লাগে একদম বিচৰ আমি মানে চাই আছিলোঁ কোনখন হোটেল মানে একদম বিচৰ ওচৰত হ'ব পাৰে তো এইখন আৰু এইখন দেখিছেনে এইটো একদম বিচৰ কিনাৰত লাইক মুখৰ আগতে গৈ পেলাই চানৰাইজ আছে বেষ্ট পাৰ্ট এইটোৱে কনভিনিয়েণ্ট হ'ব লাগে ন ৰাতিপুৱা উঠি পেলাই ইমান দূৰ ক'ত যাব লাগে ন